রাজ্যত অব্যাহত লকডাউন উলংঘাৰ ঘটনা। লকডাউন উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী। আৰক্ষীৰ কঠোৰ স্থিতিও টলাব পৰা নাই এচামক। শাস্তিৰ সন্মুখীন হৈও ৰাজপথত বিচৰণ একাংশৰ। কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে দেশজুৰি 3 সপ্তাহৰ বাবে ঘোষণা কৰা হৈছে লকডাউন। কিন্তু 7ম দিনটোতো ৰাজ্যত অব্যাহত থাকিল লকডাউন উলংঘাৰ ঘটনা। আৰক্ষী কঠোৰ হলেও একাংশই যেন ঘৰৰ বাহিৰলৈ ওলাবই। অৱশ্যে ইয়াৰ পৰিণতিও ভোগ কৰিবলগীয়া হৈছে এইসকলে। শিপাজাৰৰ দৃশ্য এয়া। ঘৰত সোমাই থাকিব নোৱাৰি বেচেৰা লকডাউন উলংঘা কৰি হলেও ওলাই আহিছিল ৰাজপথলৈ। কিন্তু ভবা কথা নহয় সিদ্ধি, বাটত আছে কণাবিধি। ওলাই আহিয়েই আৰক্ষীৰ সন্মুখীন হ'ল যুৱকজন। তাৰ পৰিণতি কি হ'ল চাওক। আৰক্ষীয়ে ৰাজপথতে উঠা বহা কৰালে যুৱকজনক, শপত খুৱালে ঘৰৰ পৰা ওলাই নহাৰ। আজিৰ পৰা মই ঘৰতে থাকিম, আজিৰ পৰা মই ঘৰতে থাকিম, বিনা কাৰণত মই বাহিৰত নাহোঁ, বিনা কাৰণত মই বাহিৰত নাহোঁ। একে অৱস্থা এইজন যুৱকৰো। চাইকেলখন লৈ বেচেৰা ওলাই আহিছিল। তিনিআলিৰ মূৰতে মুখামুখি হ'ল আৰক্ষীৰে। তাৰপিছত বুক ডাউন কৰালে তেওঁক। এয়া মাত্ৰ এঠাইৰ উদাহৰণহে। লকডাউনৰ ঘোষণাৰ পিছৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইদৰেই লকডাউন উলংঘাকাৰীৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান। কিন্তু আৰক্ষীৰ কঠোৰ স্থিতিও যেন টলাব পৰা নাই এইসকলক। সেয়ে বাৰে বাৰে তেওঁলোক ঘৰৰ পৰা ওলাই আহিছে, কাৰণ তেওঁলোকে হয়তো উপলব্ধি কৰিব পৰা নাই কৰোণা ভাইৰাছ সংক্ৰমণৰ ভয়াৱহতা। এইসকল লকডাউন উলংঘাকাৰীলৈ আমাৰো আহ্বান, ঘৰতে থাকক, নিজৰ লগতে পৰিয়ালক সুৰক্ষিত কৰি ৰাখক। চিপাজাৰৰ পৰা ঋষিপথ চহৰীয়া, DY365।